শোণিতপুৰ জিলাৰ ৰূপাজুলি চাহ বাগিচা পৰ্যবেক্ষিত হৈছে বন্যহস্তীৰ বাসস্থানলৈ। চাহ বাগিচাখনৰ 8 নং ডিভিজনত 7ৰ পৰা 8টা মান বনৰীয়া হাতীয়ে বাহৰ পাতি আছে। মৰনত শৰণ দি কাষতে কাম কৰি গৈছে চাহ শ্ৰমিকসকলে। চাহ শ্ৰমিকসকলৰ অভিযোগ, বনৰীয়া হাতীৰ জাকটোৱে বাগানৰ পাকঘৰ, গছ গছনি, চাহ গছ ভাঙি লণ্ডভণ্ড কৰাৰ লগতে তেওঁলোকৰ উৎপাদিত খাদ্য সামগ্ৰী খাই তহিলং কৰিছে। আৰু এই বিষয়ে আমাক আৰু অধিক জনাব আমাৰ সাংবাদিক শশী শৰ্মাই। হয়, বৰ্তমান মই উপস্থিত আছোঁ ৰূপাজুলি চাহ বাগিচাত। এইখিনিতে মই এটা কথা উল্লেখ কৰিব লাগিব যে ৰঙাপাৰা এতিয়া বৰ্তমান বনৰীয়া হাতীৰ বাসস্থানলৈ উপনীত হৈছে। আৰু মই এইখিনিতে আছোঁ ৰূপাজুলি 8 নম্বৰ ছেকশ্যনত, য'ত এইখিনিতে চাহপাত ওজন দি থকা দেখা গৈছে। কিন্তু ওচৰতে এটা বনৰীয়া হাতী জাক আহি ৰখি আছে। 5টা-6টামানৰ হাতী আছে, ডাঙৰ ডাঙৰ হাতী আছে। আৰু 14 নম্বৰ ছেকশ্যনত এজাক হাতী আছে, 60টামান হাতী থকা আমি গম পাইছোঁ। বন বিভাগ এইখিনি অঞ্চলত নাহে বুলিয়েই আমি জানিব পাৰিছোঁ। আহে যদিও কেতিয়াবা কেতিয়াবা হাতীজাক খেদি পঠায়, কিন্তু একো ইয়াৰ স্থানীয় ৰাইজে একো সুবিধা পোৱা নাই, যিহেতু হাতীজাক ৰাতি হ'লেই আকৌ এইটো বনাঞ্চলৰ এইটো চাহ বাগানলৈ আহি পৰে। এইখিনিতে মই চাহ কৰ্মীসকল আছে উপস্থিত, মই জানিব বিচাৰিম। হয় বাইদেউ, কওকচোন। এইয়া হাতীবিলাক আহে যে ইমান অশান্তি কৰে বাগানত থাকে, এয়া পাতঘৰটো চক কিমান কেনেকৈ ভাঙি দিছে। এতিয়াতো খৰালি কালত যে যেনেকৈ হ'লেও অকণমান পাত লগতে লৈ যাব, বৰষুণ দিনত আহিলে যে কিমান বেয়া সেই সিহঁতে পাতঘৰবিলাক ভাঙিছে। সেই ওচৰত 8 নম্বৰ বাগানত একজোপা মানে ঢেৰেখিনি হাতী আছে, 10-12টামান হাতী আছে। আমাৰ অহা যোৱাও দিগদাৰ হয়, ৰাতি কাম দিনত কাম কৰি পেলাই ৰাতি যাওঁ, ৰাতিও দিগদাৰ কৰে হাতীবিলাক, বহুত ঘৰ চৰ নষ্ট কৰে, বাগান ঝাৰ গছ গছনিও নষ্ট কৰে। আমি বাগানত কাম কৰি পেলাই মানে অলপ চাহিৰ খোপা লওঁ বুলি জিৰাম বুলি ক'লেও গাছজোপাৰে জিৰণি ল'বলৈ নাপাওঁ, গছ গছনি ভাঙি দিয়ে, চাহ গছো নষ্ট কৰে, পাতঘৰবিলাকো নষ্ট কৰি দিয়ে। ইমান মানে বহুত অশান্তি পাওঁ আৰু, ধান চান একো নাপাওঁ, ইমান কষ্টতে খেতি বাতি কৰে, খেতি বাতি পাব লাগে, পৰচুবিলাক আহি পেলাই নিব লাগে, খেতি পেলাই কিয় নিনিয়ে। ধান চান গছ গছনি বাগান বননি মানে গোটেইখিনি হাতীয়ে হাতী, মানে আমি আহোঁ কষ্ট কাম কৰি পেলাই, ইমান কষ্টতে কাম কৰোঁ আৰু যাওঁ কিমান কষ্টতে, আৰু দৌৰি ঢাপি পেলাই কাম কৰিব লাগিব, কাম কৰিব লাগে। এইটো অঞ্চলত বন বিভাগ আহে নে নাই? কিয় নাহে? সেয়া আহিছে চক অলপ আগতে নহয়, বনৰীয়া হাতী নহয়, মই কৈছোঁ বন বিভাগৰ কৰ্মচাৰীসকল, ফৰেষ্টৰ কৰ্মচাৰী নাহে, নিউজ লাইভৰ দৰ্শকসকলক দেখাবলৈ যত্ন কৰিছো এই অঞ্চল 8 নম্বৰ ছেকশ্যন।